হে হেল্ল' ফ্ৰেণ্ডছ, নিশ্চয় আপোনালোক সকলোৰে ভোগালী বিহু ভালে গ'ল বা চলি আছে। আজিৰ তিনিটা বিগ নিউজ আপোনালোকলৈ লৈ আহিছোঁ স্বাস্থ্য, ভেটেনেৰী আৰু কৃষি বিভাগৰ এক্সাম সম্পৰ্কে। ডি এইচ এছৰ গ্ৰেড ফ'ৰ এক্সাম 22 জানুৱাৰীত, কিন্তু এপ্লাই যিসকলে কৰি ৰাখিছিলে তেওঁলোকেহে দিব পাৰিব। কিন্তু বৰ্তমান সময়ত স্বাস্থ্য বিভাগত এপ্লাই নকৰাকৈও ডাইৰেক্ট নিযুক্তি হ'বলৈ গৈ আছে 19 আৰু 20 জানুৱাৰীত। তো এই তিনিটা আপডেট আপোনালোকে মিস নকৰিব, ধুনীয়া সুযোগ হয়। আপোনালোকলৈ মই এই তিনিটা সম্পূৰ্ণ ডিটেইলছত খবৰ লৈ আহিছোঁ আজি। তো আপোনালোকে যদি আমাৰ চেনেলটি এতিয়াও ছাবস্ক্রাইব কৰা নাই, এনেদৰে উৎসাহিতভাৱে ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। তো ফ্ৰেণ্ডছ, প্ৰথমে মই আপোনালোকক জনাব বিচাৰিছোঁ ভেটেনেৰী বিভাগৰ কি খবৰ আহিছে। তো ভেটেনেৰী বিভাগৰ বন্ধুসকল, যদিহে আপোনালোকে VFA 1 ইয়াৰ ট্ৰেইনিং কোৰ্চত অনলাইন কৰি ৰাখিছিলে, তেতিয়াহ'লে বৰ্তমান সময়ত এডমিট আহিছে। 20 জানুৱাৰীৰ পৰা এক্সাম আৰম্ভ হ'ব। আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব, ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে এডমিট কাৰ্ড ডাউনলোডৰ লিংকছটো পাব। নেক্সট ফ্ৰেণ্ডছসকল, আপোনালোকে কৃষি বিভাগৰ আপডেটটো চাব। আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিত ছাইণ্টিষ্ট, ছাবজেক্ট মেটাৰ স্পেচিয়েলিষ্ট, প্ৰগ্ৰাম এছিষ্টেণ্ট, ফাৰ্ম মেনেজাৰ, ড্ৰাইভাৰ, ষ্টেনো, ছাপৰ্ট এণ্ড ষ্টাফ অন্যান্য ভেকেঞ্চি মুকলি হৈছে, য'ত আপোনালোকে এপ্লাই অনলাইন যোগে 11 ফেব্ৰুৱাৰীৰ ভিতৰত কৰিব লাগিব। তো ফ্ৰেণ্ডছ, এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ এইখিনি পদত কোৱালিফিকেশ্যন বহুত বেছি বিচৰা হৈছে। অৰ্থাৎ সাধাৰণভাৱে 10th, 12th বা BA পাছসকলে এপ্লাই কৰিব নোৱাৰে। সেই হেতুকে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছটো আপোনালোকে ডেছক্ৰিপশ্যনত পাব। যদি আপুনি উচ্চ শিক্ষিত হয় বহুত বেছি, তেতিয়াহ'লে ডাউনলোড কৰি চাই ল'ব। ইয়াৰ পিছতে বন্ধুসকল, স্বাস্থ্য বিভাগৰ আটাইতকৈ বেছি খবৰটো হ'ল যে সুখবৰটো, গুৱাহাটী মেডিকেল কলেজ এণ্ড হস্পিটেলত ডাটা এণ্ট্ৰি অপাৰেটৰ পদত 19 আৰু 20 জানুৱাৰীত ডাইৰেক্ট নিযুক্তি দিব, কোনো ধৰণৰ এপ্লাই নোলোৱাকৈ, কেৱল মৌখিক লৈ। ফ্ৰেণ্ডছসকল, এইখিনিতে মই আপোনালোকক জনাব বিচাৰিছোঁ, আপোনালোকে যদি DHSৰ Grade 3 বা Grade 4 এক্সাম দিয়ে, যিহেতু 22 জানুৱাৰী আৰু 12 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব, তো ইংলিছ মিডিয়ামসকলে ইণ্ডিয়ান হিষ্ট্ৰী এণ্ড ৱৰ্ল্ড হিষ্ট্ৰী এণ্ড ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন, প্লাছ জিঅ'গ্ৰাফী অফ ইণ্ডিয়া, ৱৰ্ল্ড জিঅ'গ্ৰাফী এণ্ড ইণ্ডিয়ান ইকনমি অনলি RS 501ত ল'ব পাৰিব। চন 2000ৰ পৰা 2021 চনলৈ সম্পূৰ্ণ পুৰণি প্ৰশ্ন কাকতৰ এনচাৰসমূহ এই PDFত আপোনালোকে পাব। ল'বলৈ আপোনালোকে জিপে, ফোনপে, পে'টিএম কৰিব লাগিব 8473859389, এই হোৱাটছআপ নাম্বাৰ আৰু এই নাম্বাৰতে জিপে, ফোনপে, পে'টিএম আছে। পে' কৰিলে স্ক্ৰীনশ্বট দিব লাগিব। আনহাতে অসমীয়া মাধ্যমৰ সকলেও চন 2000ৰ পৰা 2021 চনলৈ অসম চৰকাৰৰ লগতে ভাৰত চৰকাৰৰ বিভিন্ন পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা PDFসমূহ ল'ব পাৰে। ডাইৰেক্ট ৰিক্ৰুইটমেণ্টতো এই PDFৰ পৰা যথেষ্ট কমন আহিছিলে। DHSৰ এক্সামৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট। ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটি চিলেবাছ মতে অনলি 105 টকা দাম। সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জিকে বহুত বেছি ইম্পৰ্টেণ্ট হয়, দাম অনলি 101 টকা। ইয়াৰ পিছতে কাৰেণ্ট এফেয়াৰ্ছ আছে, বহুত বেছি ইম্পৰ্টেণ্টেই হয়, দাম অনলি 49 ৰুপিজ। ছায়েন্স আছে অনলি 65 ৰুপিজ, ইম্পৰ্টেণ্ট হয়। আসাম জিকে আছে অনলি 45 ৰুপিজ, ইম্পৰ্টেণ্ট হয়। তো এই PDFখিনিৰ মহত্ব বন্ধুসকল আপোনালোকে ল'লে গম পাব, পুৰণি প্ৰশ্নকাকতৰ উত্তৰসমূহ আপোনালোকে পাব। 8473859389 এই হোৱাটছআপ নাম্বাৰতে আপোনালোকে মেছেজ কৰিব লাগিব PDFখিনি ল'বলৈ, আৰু এই হোৱাটছআপ নাম্বাৰতে জিপে, ফোনপে, পে'টিএম আছে, পে' কৰি আপোনালোকে স্ক্ৰীনশ্বট দিব লাগিব। তো ফ্ৰেণ্ডছসকল, এতিয়া কথা হ'ল 19 আৰু 20 জানুৱাৰীত ৱাক ইন ইণ্টাৰভিউ হ'ব, 11টা বজাত ৰিপৰ্টিং টাইম দিয়া আছে। ঠাইটো হ'ল কনফাৰেন্স হল, অফিচ অফ দ্য প্ৰিন্সিপাল, GMCH। তো ইয়াতে আপোনালোকে কোৱালিফিকেশ্যনটো চাই ল'ব। ডাটা এণ্ট্ৰি অপাৰেটৰ 4টা পোষ্ট আছে, কোৱালিফিকেশ্যন MCA বা BCA বিচৰা হৈছে। আনহাতে 1 বছৰৰ ৱৰ্কিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে IT পাৰ্চনেল বা ডাটা এণ্ট্ৰি অপাৰেটৰৰ। তো ফ্ৰেণ্ডছসকল, টোটেল 3টা লেটেষ্ট আপডেট এই ভিডিঅ'ত মই আপোনালোকক দি দিছোঁ। আপোনালোকে ভিডিঅ'টি কেনে পাইছে কমেণ্ট কৰি জনাব, আৰু এনেদৰে দায়িত্ব সহকাৰে প্ৰতিটো আপডেট আপোনালোকে আমাৰ চেনেলৰ থ্ৰুৰ দ্বাৰা পাই থাকিবলৈ চেনেলটি ছাবস্ক্রাইব কৰি ৰাখিব। ধন্যবাদ। জয় অসম, জয় হিন্দ।